এপিসিসিৰ সভাপতি ভঙা পতাৰ খেলৰ আঁৰত বিজেপিৰ হাত। কংগ্ৰেছী নেতাৰ হাত ধৰি বিজেপিয়ে চলাইছিল কংগ্ৰেছী শিবিৰত বিসম্বাদৰ খেল। বিস্ফোৰক মন্তব্য এপিসিসিৰ তত্ত্বাৱধায়ক এআইসিসিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ। ভাৰতীয় জনতা পাৰ্টি আৰু ইয়াৰ কি ভ্ৰষ্ট মুখ্যমন্ত্ৰীৰ সৈতে আৰ পাৰ কি যো লড়াই লড়ি হৈ উচে জ্যাদা ইয়ে পৰেচান হৈ চুকে হৈ ইছ তৰে কা ইয়ে কেম্পেইন খুদি চলানে কে লিয়ে বাদ হৰে হৈ। সকলো আৰম্ভ হৈছিল লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছত। 10 লাখ ভোটেৰে ধুবুৰী জয় কৰি এআইচিচিৰ চকুত এক প্ৰকাৰ হিৰো সাব্যস্ত হোৱা সাংসদ ৰকিবুল হুছেইনে পাতিছিল এপিচিচিৰ সভাপতি ভঙা পতাৰ খেল। সংসদ ভৱন দেখুৱাবলৈ হুছেইনে দিল্লীলৈ লৈ যোৱা কংগ্ৰেছ বিধায়িনী দলৰ সদস্য তথা বিধায়কসকলক লৈ আৰম্ভ কৰিছিল এক ছিগনেচাৰ কেম্পেইন। প্ৰায় 18-19 গৰাকী বিধায়কৰ চহী সংগ্ৰহ কৰি অসম কংগ্ৰেছক আৰু অধিক শক্তিশালী কৰাৰ স্বাৰ্থত যোৰহাটৰ সাংসদ গৌৰৱ গগৈক এপিচিচিৰ সভাপতি পদত অধিষ্ঠিত কৰিব লাগে বুলি এআইচিচিলৈ আৰ্জি তৈয়াৰ কৰা হৈছিল। আৰু অতি আশ্চৰ্যকৰভাৱে অসম কংগ্ৰেছৰ ভৱিষ্যত বা 2026ৰ নিৰ্বাচনৰ অৱধাৰিত চেহেৰা বুলি চৰ্চাত থকা গৌৰৱ গগৈৰ জ্ঞাতসাৰি চলিছিল এই অভিযান। সভাপতি ভঙা পতাৰ বাবে দলীয় ৰাজনীতিৰ ক্ষেত্ৰত অশুভ পৰম্পৰা হিচাপে সৰ্বদা স্বীকৃত উক্ত চক্ৰান্তত গৌৰৱ গগৈ কিয় আৰু কেনেকৈ ভৰি দিছিল সেয়া আজিও ৰহস্যাবৃত। কিন্তু খোদ জিতেন্দ্ৰ সিঙৰ হস্তক্ষেপত সেই অভিযান সেইবাৰলৈ স্তব্ধ হৈছিল। দুৰ্দিনত অসম কংগ্ৰেছক নেতৃত্ব দিয়া ভূপেন বৰাক অপমানিত কৰা আৰু অনাকাংক্ষিত পৰিস্থিতিৰ তাগিদাত আসনচ্যুত কৰাৰ ফল গৌৰৱ গগৈৰ বাবেই যে ক্ষতিকৰ প্ৰমাণিত হ'ব সেই কথা সোঁৱৰাই দিয়া হৈছিল গৌৰৱ গগৈক। অৱশ্যে ৰকিবুল হুছেইনক এপিচিচিৰ সভাপতি ভঙা পতাৰ খেলৰ বাবে এআইচিচিয়ে কিদৰে জবাবদিহি কৰিলে সেয়া জনা নাযায় যদিও শনিবাৰে চৰাইদেউত বিষয়টোত প্ৰতিক্ৰিয়া ব্যক্ত কৰি প্ৰথমে এয়া বিজেপি সৃষ্ট উৰা বাতৰি বুলি কৈ জিতেন্দ্ৰ সিঙে ক'লে, इस तरह की जो ये रूमर उड़ाते हैं या इस तरह की जो बात करते हैं लगता है भारतीय जनता पार्टी ही करती होगी। और तार पसत सिंगे कोले कांग्रेस को विपद पेला बुरी बीजेपी एने हस्ताक्षर अभियान सोला बुरी बैठ हुआ बुरी। आज हमारे प्रदेश अध्यक्ष जी ने जो पूरे आसाम के अंदर गांव-गांव में जाकर जिस तरह का उन्होंने एक माहौल बनाया है ভাৰতীয় জনতা পাৰ্টি আৰু ইয়াৰ কি ভ্ৰষ্ট মুখ্যমন্ত্ৰীৰ সৈতে আৰ পাৰ কি যো লড়াই লড়ি হৈ উচে জ্যাদা ইয়ে পৰেচান হৈ চুকে হৈ ইছ তৰে কা ইয়ে কেম্পেইন খুদি চলানে কে লিয়ে বাদ হৰে হৈ। জিতেন্দ্ৰ সিঙৰ এই বক্তব্যই প্ৰকৃততে সূচাইছে কি? সঁচাই বিজেপিয়ে আৰম্ভ কৰিছিল নেকি কংগ্ৰেছৰ সভাপতি ভঙা পতাৰ ছিগনেচাৰ কেম্পেইন? যদি পাতিছিল কাৰ হাতত ধৰি এই খেলৰ পাতনি মেলিছিল বিজেপিয়ে? ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।